মানুহৰ মনত এতিয়া হাজাৰটা প্ৰশ্ন অহা 15 তাৰিখে লকডাউন খুলিব নে নুখুলে এইবাৰ আমি বিহু পালন কৰিব পাৰিম নে নোৱাৰিম এইবাৰ আমি মাক ক'ব পাৰিম নে হৌ তাহাতৰ ঘৰত দেখোন ঢেঁকীৰ শব্দ শুনিলো আমাৰ ঘৰত ঢেঁকীৰ শব্দ কেতিয়া শুনিম পিঠা আমাৰ ঘৰত পিঠা কেতিয়া বনাবা এইবাৰ আমি ক'ব পাৰিম নাই যে কাষৰ ঘৰত হুঁচৰি আহিছে আমাৰ ঘৰত হুঁচৰি আদৰিবলৈ শৰাইখন ঠিক কৰিছানে এনেকুৱা ধৰণৰ মানুহৰ মনত এতিয়া হাজাৰটা প্ৰশ্ন আমি কি কৰিম কি নকৰিম এই ক্ষেত্ৰত আপোনালোকলৈ মোৰ এটাই অনুৰোধ যে আহকচোন এইবাৰ আমি বিহুটি অলপ বেলেগ ধৰণে পালন কৰোঁ এইবাৰ আমি বিহুটি ঘৰতে থাকি পালন কৰোঁ বিহু হৈছে আমাৰ বাপতি সাহোন বিহু আমাৰ তেজত থাকে বিহু যে আমি প্ৰকাশ কৰিলে পালন কৰা হয় তেনেকুৱা নহয় বিহু আমি ঘৰতে থাকি পৰিয়ালৰ লগতো আমি বিহু পালন কৰিব পাৰোঁ আহকচোন এইবাৰ আমি অলপ বেলেগ কৰোঁ বজাৰৰ পৰা অনা মাছ মাংসই এবাৰ দকহি খোৱাতকৈ আমি ঘৰত যি আছে ঘৰৰ বাৰীৰ যি শাক পাচলি আছে সেয়াই আমি পৰিয়ালৰ লগত সুখে শান্তিৰে খাওঁ বিহুত আমি এইবাৰ নতুন কাপোৰ পিন্ধাতকৈ আমি সেই পইচাৰে আমাৰ কাষৰ যি দৰিদ্ৰ পৰিয়াল আছে সেই দৰিদ্ৰ পৰিয়ালক আমি এসাঁজ খাবলৈ দিওঁ আহকচোন এইবাৰ আমি কপৌ ফুল পাহ আমি গছৰ পৰা ছিঙি আনি আমি গছতে জীপাল হ'বলৈ দিওঁ বিহু হৈছে ৰং ধেমালি উৎসৱ বিহু আমি ৰং ধেমালিৰে পালন কৰোঁ বিহু আমি বিষাদেৰে পালন নকৰোঁ এই বিহুত আমি এইবাৰ ঘৰতে থাকি যি সামাজিক দূৰত্ব আছে সেয়া আমি নিয়ন্ত্ৰণ কৰি আমি সকলোৰে মনত ৰং ধেমালি বিয়পাই আনো আহকচোন এইবাৰ আমি ঘৰে ঘৰে হুঁচৰি গাবলৈ নগৈ আমাৰ ঘৰতে যি আছে আমি সেইৰে লাগিলে আমি হাত চাপৰি বজাওঁ আমি পৰিয়ালটোৰ লগতে আমি বিহুনাম গাই ঘৰতে থাকোঁ আহকচোন এইবাৰ বিহুত আমি সেই অতীতৰ যি বিহুৰ লগত জড়িত কথা আছে সেইসমূহকে আমি ঘৰৰ মানুহৰ লগত পাগোলোঁ আহকচোন এইবাৰ বিহুত আমি অতীতৰ বিহুৰ যি স্মৃতি আছে সেইসমূহকে আমি ঘৰৰ মানুহৰ লগত ৰোমন্থন কৰোঁ বিহু যে এইবাৰ আহিছে এনেকুৱা নহয় বিহু আমাৰ লগত সদায় আছে বিহু এতিয়াও আহি আছে আৰু অনিৰ্দিষ্ট কাললৈ আমাৰ লগত বিহু আহি থাকিব হয় আমি লাচিতৰ দেশৰ মানুহ আমি কোনোবা সময়ত বুদ্ধিৰেও কাম কৰোঁ হয় আমি মূলাগাভৰুৰ দেশৰ আমি জানো আমাৰ যিসকল তিৰোতা আছে তেওঁলোকে বিহুত পৰিয়ালটোক ঘৰতে বিহু পালন কৰাব আহকচোন এইবাৰ আমি উদাহৰণৰূপে থিয় দিওঁ যাতে ইতিহাসত আমাক কয় যে বিহুৰ সময়ত তেওঁলোকে যি সামাজিক দূৰত্ব আছিলে সেই দূৰত্ব বজাই ৰাখি পেলাই তেওঁলোকৰ বাপতি সাহোন বিহুৰ সময়ত তেওঁলোকে এক উদাহৰণৰূপে থিয় দিছিলে কাইলৈ যাতে এনেকুৱা নহওক বাকচৰ পৰা টঙালিখন উলিয়াই দিয়াৰ ঠাইত বা বাকচৰ পৰা গামোচাখন উলিয়াই দিয়াৰ ঠাইত চেলেংখন উলিয়াই দিব নালাগে কাইলৈ যাতে এইটো নহওক মানুহৰ ঘৰত যি চোতালত হুঁচৰি শব্দ সেই হুঁচৰি শব্দ ঠাইত মানুহৰ যি বিষাদৰ কানুন সেই কানুন যাতে ভাঙি নাহওক কাইলৈ যাতে এইটো নহওক যে আমি নতুন কাপোৰ কিনি পেলাই পিন্ধিলোঁ কিন্তু আমাৰ কাষৰ ঘৰে খাবলৈ নাপাই আছে বিহু দিনা কাইলৈ যাতে এইটো নহওক মই বিহু পালন কৰিবলৈ ওলাই গৈ মই মোৰ গাত ভাইৰাছ আনি পেলাই মই পৰিয়ালৰ লগতে মোৰ যি চুবুৰী আছে সেই চুবুৰীলৈ বিপদ নমাই আনো মোৰ বিশ্বাস এইবাৰ আমি এয়া কৰিব পাৰিম আমি ঘৰতে থাকি পেলাই যি আমাৰ বিহু আছে সেই বিহু পালন কৰিব পাৰিম আমি দেখাই দিম যে আমি বিহু কেৱল আমি প্ৰকাশ কৰিয়ে নহয় আমাৰ বিহু আমাৰ তেজত আছে আমাৰ বিহু মনত আছে আমি বিহু কেৱল বজাৰৰ পৰা অনা মাছ মাংসই দকহি খায়ে নহয় আমি বিহু আমাৰ পৰিয়ালৰ লগতে আমি বাৰীৰ পৰা বুটলি অনা যি শাক পাচলি আছে সেই শাক পাচলিয়ে নাইবা আমি নিমখ তেলেৰে খায়ো আমি বিহু পালন কৰিব পাৰোঁ মোৰ বিশ্বাস আমি উদাহৰণৰূপে থিয় দিব পাৰিম পিছত ইতিহাসে আমাক ক'ব যে এওঁলোকে বিহুৰ সময়ত সামাজিক যি দূৰত্ব আছিলে সেই দূৰত্ব মানি তেওঁলোক ঘৰতে আছিলে আমি প্ৰমাণ কৰি দিম যে আমাৰ যি কৃষ্টি সংস্কৃতি আছে এটা নিৰ্দিষ্ট সময়তে নহয় আমাৰ লগত সদায় আছে সদায় থাকিব আমি প্ৰমাণ কৰি দিম যে যি ৰঙালীৰ উৎসৱ আছে এই ৰঙালী উৎসৱ কেৱল আমি জাতিটোৰ মুখতে হাঁহি নহয় এইবাৰ আমি গোটেই দেশবাসীৰ ওচৰত হাঁহি বিৰিঙাম এয়াই আছিলে আজিলৈ আশা কৰিলোঁ আপোনালোকে প্ৰত্যেকজন বিহুপ্ৰেমী মানুহলৈ এই যিটো ভিডিঅ' আছে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু আশা কৰিলোঁ যেন এইবাৰ যি বিহু আছে সেই বিহু আপোনালোকে ঘৰতে থাকিব পৰিয়ালৰ লগতে থাকিব আৰু আপোনালোকে দেশ মাতৃৰ হকে থিয় দিব আজিলৈ ইমানেই আছিলে আকৌ এটা নতুন ভিডিঅ' লগ পাম তেতিয়ালৈ আহিছোঁ জয় অসম